আৰু মামা মামি একদম পুরা সেলফি লবলে কারণে হাজু হৈ গৈছে খেল মারিব লাগিব তো দেখালোৰা কাম কৰাব লাগিব হৈছে বাৰু অলপ সলো হৰু হৰা কৰ হলো আৰু কিবা কম নি আৰু কিবা মানে গুড মৰ্নিং এণ্ড হুবৰভাত ৰাতিপুৱা হৈ উঠি পিনি বিশ্বকৰ্মা পূজা পাতিবৰ কাৰণে মণ্ডপটো ভালকে সজালো সজাই মেলি এতিয়া অলপ ৰেষ্ট কৰিছো যোৱা কালি টোপনি ক্ষতি হল সেইকাৰণে অলপ কপালত কিবা কিবি গুটি উঠা নিচিনা পাইছো নাজানো আৰু কি হবগে এতিয়া বহি আছো রাহুল আর ময় এফালে রাহুল বইছে আর ময় রাহুল চুলিটো পুরা একদম মানে চড়াই বাহর দরে হয়ে আছে রাতেপাই শুই উঠি পিনি পানি খাব লাগে পানি খালে মানে মানুষের স্বাস্থ্য ভালো থাকে 2 লিটারকে পানি খাব লাগে বলে কয় দিনত কিন্তু আমি 2 লিটারও নাখাও সেখানে অলপ হলেও খাবলে চেষ্টা করব লাগে ভিডিওটো আরম্ভ নকৰাৰ আগতে নিজৰ ইন্ট্ৰোটো দিলো নাকি কয় নমস্কাৰ বন্ধুসকল এটা নতুন ভিডিওৰ হৈতে মোৰ ইউটিউব চেনেল নিৰ্মল চইকীয়ালৈ আপোনালোকক স্বাগতম জনাইছো তেন্তে বলক ভিডিওটো দেৰি নকৰাকে আৰম্ভ কৰি দিওঁ আৰু আমাৰ কাৰণে চাহ বনাই আছে এইফালে বায়ে বনাই আছে চাহ ধুনীয়াকে কি লাল চাহ ন লাল চাহ বনাই আছে বায়ে নেপালী বায়ে আমার পূজা আরম্ভ হয়ে গেছে এফালে মামা মামি সকলে একদম পূজা সেবাকারী আছে চাই লোক আপনাদের কোন কোন হয় মানে আপনার চিনাকি করে দিম আর এইফালে হয়েছে ডাঙর মামা এইফালে হয়েছে ডাঙর মামি এইফালে হয়েছে সরু মামা ডন আর এইজনী সরু মামি আর এইজনী হয়েছে বাই আর এইজন হয়েছে ভিনি এইজনী হয়েছে অনামিকা টু এইজন হয়েছে আমার পূজারী ককা আইতাক যিমান চিঞৰিলে শুনি নাপায় সেইকাৰণে অলপ ওচৰত গৈ পিনি চুই দিলো তেতিয়াহে চাইছে আইতাই মামা মামি একদম পুরা সেলফি লবলে কারণে হাজু হয়ে গেছে রাহুলে অলপ শিকাই দিছে আর ফটো মারা পোজ চাই লোক দেখাই দিছো অলপ হ্যালো হাহি হাহি পুরা হিলাই দিছে ও মামা অকলে আহিলে যে মামি লগত নাহিলে নেকি মাছ লওঁ বুলি গুটি আৰু মই দুজনে আহিছিলোঁ আৰু এইফালে পাৰ্টনাৰটো একদম মজাকৈ মাছবিলাক কাটি দি আছে আমাক খুব ধুনীয়া ধুনীয়াকে মাছটো কাটিছে দেই সি কিন্তু ডগৰি খানা হ'ব আজি মাছৰ লগত মামি মাছখিনি খুৱাই দিব যোৱাকালি ডাঙৰ মামীক ভালকৈ চিনাকি কৰি নিদিলোঁ এইজনী ডাঙৰ মামী খুব মৰম কৰে আকৌ আচলতে মোক বহুত মৰম কৰে আৰু কান্দুলি মাছেদি মোক ভাত খুৱাইছে যোৱাকালি এনেতো মই এইটো সৰু মামাৰ ঘৰত থাকো কিন্তু তথাপিও মানে মাতি মাতি মোক খুৱাই আছে মানে একদম কান্দুলি মাছৰ লগত খুৱাইছে তাকো তেল মাৰিব লাগিব তো দেখালোৰা কাম কৰাব লাগিব কাম নকৰে বাৰু এনে কৈছে মিছাকে মামাই মাছ ভাজি আছে বাহ কি ধুনীয়াকে মাছ ভাজিছে একদম আইঅ খাওঁ খাওঁ লাগি গৈছে চোন মোৰ এইখিনি ৰাতিপুৱা ফোন কৰিছিলো অমিতক যে পূজা খাব আহিব বুলি আহা নাছিলে বহুত দেৰিৰ পৰা কিন্তু এতিয়া আহি পালে এইফালে নয়নো আহিছে আৰু এইফালে অমিত ভাই আহিলো আহিলো আৰু পূজা খাবলৈ ইমান দেৰি কিহৰ কোৱাচোন এই কি কবা গাড়ী গড়ি ধুলো আৰু এইটো পূজাৰ বতৰ ঠিকে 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 আহিলো এই ঘৰৰ ভিতৰত বহুত মানুহ আছে সেইকাৰণে ৰাস্তাতে আড্ডা মাৰিবলৈ আহিলো অমিত আৰু নয়নক মাংস অলপ অলপ দি দিছো খাবলে খাই আছে আৰু ইয়াতে বাকী আজি থাকি যোৱা নাই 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 কেলে নাথাকা 20 minutes later. সেলাম ফালে অলপ ফুৰিব যাওঁ বুলি ওলাই আহিছো গৈ থাকো ৰাস্তাত চাৰিজনে মিলি পিনি চাওঁ চাওঁ মমো খাবলৈ আহিলো খাবলৈ বহিছোগে আৰু এইবোৰ বস্তু ইমান এটা খাই ভাল নাপাওঁ তথাপিও মাতিলে আহি গ'লো আৰু খাবলৈ মমো খোৱা হৈ গ'ল তাৰপিছত এইফালে আহিলে ফটো দুখনমান মাৰে বোলে আমাৰ ফটোগ্ৰাফী বাই নয়ন ঐ আমাকো দুখনমান মাৰ এনেকে দুজনে একদম পোষ্ট দি আছো মাৰ পতাকাত পতাত মাৰ
বৰমণ্ডা আৰু দাদা আহা বুলি গম পাই পিনি তেলামৰ পৰা ডাইৰেক্ট পটাপট আহিছো একদম এতিয়া দুইটাটো আহি আছে আহি পিনি বহি আছো ইয়াত পুৰা মানুহে মানুহে একদম মানে আজি উজান উঠিছে যেন পাওঁ আৰু চব্জি বনাই আছে মামাহঁতৰ ঘৰত আহি পিনি মামীয়ে বনাব দিলে দাদাই বনাই আছে আৰু ঐ চব্জিটো বজা টেষ্টিকৈ বনাবি দেই বৰমণ্ডাহঁতে আহিছে কিন্তু গধূলি সময়ত আহিছে এতিয়া আৰু আন্ধাৰত একো দেখিও নাপায় ভিডিঅ' কৰিবলৈ বেয়া ক'ত ক'ত সোমাই আহিছে কওকচোন অকণমান পলম হ'ল আৰু এতিয়া সোনকালে আহিলো ইয়াত এইকেইদিন পুৰা একদম ধামাকা পাৰ্টি কৰি আছে ন মই নাই কাৰণে একদম দেৰি হৈ আছে কিন্তু তুমি নথকাৰ কাৰণে অকমান কিবা কিবা হৈছে আৰু নুমি গৈছে তুমি থাকিলে আৰু দেৰি হৈ থাকিলে হয় আচলতে ময়ো নাই এইকেইদিন সেইকাৰণে পুৰা পাৰ্টি কৰি আছো পাৰ্টি হৈছে বাৰু অলপ চলো সৰু সুৰাকৈ হলেও আৰু কিবা কম নি আৰু কিবা মানে দাদাহঁতক ভাত পানী খুৱাই পিনি পঠাই দিব লাগিব কাৰণে সিহঁতক আগতে দি লোৱা হৈছে আমিতো আৰু ঘৰৰে মানুহ পিছত খাই থাকিম আৰু ইয়াতে থাকিম নে কি গুটি সোনকালে খুৱাই বুৱাই দাদাহঁতক পঠাই দিব লাগিব আৰু এইফালে দাদাহঁতে যাবলৈ ওলালে আৰু এইফালে হেলমেট পিন্ধি ল'লে গোপ্ৰো পিন্ধি ল'লে আৰু বৰমণ্ডাক থবলৈ যাওঁ মই তেলামলৈকে তাৰপিছত আৰু ভিডিঅ' সমাপ্ত মোৰ যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আছো তিনিটা টাটা বাই বাই।